হিরোই লোক কি পুয়ারু হিরো তাইখো হিরো আরে রবে কিলা ভার মাঝে মহাকাল আর বীর ভক্তিমূর হিরণৈক্ষ দাদা স্বর্গর দেবতা স্বর্গর দেবতা আর পৃথিবীর ক্ষত্রিয় সমাজে মদ গর্বে গর্বিত হই এতিয়াও দানবক গড়ে উপহাস অহংকারী স্বার্থপর দেবতা সমাজে হীন বলে নিজ বলে অন্যায্য বর্বর বলে চিরকাল ঘৃণায় আমাক নকর যদি হেতার যোগ্য প্রতিকার রব জানো কুলর গৌরব রব জানো দৈত্য মাতা দানবর চির পূজ্য দিতির সম্মান অস্থির নহবা দাদা অচিৰতেই জননীৰ বহম সন্মান অহংকাৰী স্বাৰ্থপৰ দেৱ পুৰন্দৰে আপোন হাতে ৰচিছে মৰণৰ বেদী নাগ নৰ দক্ষ ৰাক্ষস আকাশ পাতাল ধ্বংস কৰিম এক নিমিষতে ধ্বংস কৰিম স্বৰ্গ মধ্য বিকাল বিশ্বাসময় নতুন সৃষ্টিৰে মেলিম পাতনি মহাকাল সজোৱা তুৰন্তে মোৰ দানৱৰ বিপুল বাহিনী প্ৰথমে কৰিবা স্বৰ্গ জয় তাৰ পাছত হৰিৰে মোহাৰি অতীতেৰ ৰখাৰ দৰ্পক জাম ৰজাৰ জামদন্ত হাতে তুলি লৈ দেৱ সৈন্য কৰিম স্বৰ্গত আদেশের সাহিত্য যুবরাজ মহাকাল আছে যত বীর মহাবীর সকলোকে মই সুনাম আদেশ জগতত নাই এনে কোনো মহা শক্তিবান যিয়েই কৰিব দানৱৰ বেখিনি প্ৰদান অকল ইমানেই নহয় মহাকাল যুবৰাজ আজিৰ কৰ্তব্য এইটো অতিকে কঠোৰ কোনোবাই কৰে যদি
অমান্য আদেশ অবংশে ধ্বংস কৰি তাৰ দুৰ্বলী দল দেখুৱাব দানৱৰ শকতি কিমান। আদেশের ধৈর্য দৈত্যেশ্বর মহাকাল লালু এই তীক্ষ্ণ আখি অলয়ার ভিখন হুঙ্কারে ঈশ্বর ধ্বংসময় করিম ঘোষণা কপিব দেবতা একা পাতাল মেদিনী সৃষ্টি হব মহা প্রলয়র। সৃষ্টির কন্তক দেবতার দল এফালৰ পৰা নাশ কৰি আহিলম অমৰাৱতী দানৱৰ বাবে। জয় হিৰণ্যকশিপুৰৰ, জয় হিৰণ্যাক্ষবীৰৰ, জয় মহা বীৰগণৰ দেৱতা দেৱতা দেৱতা। বন্ধ কৰ অতহাস্য তহঁতৰ। চিৰ পূজ্য মাতৃ মোৰ কিবা হেতু এনে মূৰ্তি কৰিছা ধৰণ। পুত্ৰৰ আগত মুক্ত আখি লৈ আৰক্ত নয়ন দেখো জননী তোমাৰ। অভিমান এৰি দিয়ক মাতৃ দেৱী মোৰ, শীঘ্ৰে নকৰি পলম আর আয়ুষৰ আজি হল সমাপন। পুৰুষ পুত্ৰ তহঁত অকপতে হৃদয়ৰ কথা বাৰে বাৰে বহুবাৰ মই কৈছিলো তহঁতক, কিন্তু এতিয়াও দেখিছো অপুত্ৰহত হেৰুতাৰ লৈ আৱৰণ এই দানৱৰ সৰ্বশক্তিকাতি দিশ বিসৰ্জন। ভাঙি পাতি কোৱা মাতৃ ও দৈত্য তোমাৰ, নুহে যদি সাধ্য ৰতীত পূৰ্ণ হব মনৰ কামনা জননী তোমাৰ। পুনৰবাৰ পুনৰবাৰ জননী পুনৰবাৰ ক'ব লাগে যদি সোণ হেৰৌ মোৰ অবুজ সন্তান সতিনীৰ পুত্ৰ আজি দেৱতাসকলে সৰ্বশ্ৰেষ্ঠ সৰ্বশক্তিমান বুলি আকাশত জয়ধ্বনি কৰিছে সঘনে। আজি মোকেই বিদ্ৰোহ কৰে পথৰ ভিক্ষাৰী নিবলে। সেইবাবে নিতান্তই অসমৰ্থ যদিহে তহঁত তয়বীৰ, তেন্তে দৈত্য মাতা নিজে গৈ হাতে আজি মুকুট খিলৈ অদিতিৰ ৰঙাতে দুহাত বুলাই দেখুৱাম জগতত শকতি নিজৰ। শান্ত হোৱা আৰাধ্য জননী মোৰ, অবাবতে বাক্যবান হানি নকৰিব আমাক দুগুণে উতলা। প্ৰতিহিংসাৰ দাবানলে দহিছে আমাকো। মাতৃ বুকু ফালি চোৱা যদি মুক্ত খিলৈ
হৃদয়ত লিখা আছে অদিতির সোণৰ সৰগ সাগৰা বিশ্বজয় একমাত্ৰ হিৰণ্যৰ লক্ষ্য জীৱনৰ যোৱা ভাতৃ নৌকৰি পলম হজোৱা তুৰন্তে মোৰ বিপুল বাহিনী জননীয়ে বিচাৰিছে আজি বাই মাতৃ অদিতিৰ বুকুৰ খনিত চিৰ পুত্ৰমাতৃ মোৰ নহব অস্থিৰ তোমাৰ শক্তিতে দীপ্তমান হৈ পলয়ৰ বিকম শংকৰে স্বৰ্গ মত্য মেদিনী কপাই ভয়ংকৰ গদাধাৰী হিৰণ্যাক্ষবীৰে যাব স্বৰ্গৰ অভিমুখে শুনি তব উদ্দীপনা বাণী অন্তৰত মই লভিছো প্ৰেৰণা অন্তৰত হিৰণ্যাক্ষবীৰে পাইছে পৰম সন্তোষ মাতৃ দিয়া আশীৰ্বাদ যাওঁ যেন মই যুদ্ধত জয় হ'ব পাৰোঁ দাদা ভাতৃ দিয়া আশীৰ্বাদ যোৱা ভাতৃ সফলতাৰে যেন ত্ৰিভুৱন জয় হোৱা তুমি দেৱতা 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 আৰু জ্যেষ্ঠ পুত্ৰ মোৰ হিৰণ্যকশিপু জননী এই সহাগৰ পৃথিৱীৰ একমাত্ৰ অধীশ্বৰ তুমি তথাপিতো মাতৃ তথাপিতো পুত্ৰ নাভাবিবি বিশ্বজয় ইমান সহজ বুলি কেৱল অবৈধ হৈ প্ৰতিশোধ পূৰাবৰ বাবে কঠোৰ সাধনা লাগিব তোমাক হে পুত্ৰ বুকু ডাঠ কৰ হৃদয় দৃঢ় কৰ দুবাহুত জোৰাং আৰু নিজ কৰ্তব্যত বীৰ পুত্ৰ মোৰ হিৰণ্যাক্ষবীৰ বহুদূৰ এটি কথা কৈ যাওঁ মই মাতৃৰ কথা শিৰোগত কৰি নিজ কৰ্তব্যত অগ্ৰসৰ জননী দিতিৰ আজি কাহিনীছে কোনোবাই চকুৰ টোপনি দিনে নিশাই হৃদয়ত জ্বলিছে কেৱল প্ৰতিহিংসাৰ দাবানল ত্ৰিভুৱন জয় হৈ ভাতৃৰ হিৰণ্যাক্ষ যিদিনা আহিব ঘৰি সেইদিনা কি যে তৃপ্তি পাব জননীয়ে মোৰ কোন মহাৰাজ কয়াধু কি ভাবিছে অকলে অকলে স্নেহৰ কয়াধুজাৰ জীৱন সংগিনী কি হ'ব পাৰে তাৰ চিন্তাৰ কাৰণ উপহাস নালাগে কৰিব কোৱাচোন প্ৰিয় তুমি
কিনো বাৰু মাছি মাছি ভাবি গুণি থাকা তুমি অকলে অকলে গয়াধু মহাৰাজ মাতৃহমে প্ৰিয় ভাতৃ গ'ল আজি দিগ্বিজয়ৰ হেতু অহংকাৰী দেৱতাৰ প্ৰতিশোধ ল'বৰ বাবে জননী আজি উন্মাদিনী প্ৰায় সেইবাবে মোৰ মন আজি অতিকে চিন্তিত কি ক'লে মহাৰাজ অহ বিশ্বজয় কামনা আছে দানৱ ৰাজৰ গয়াধু মিনতি জনাও ৰাখি ৰণ অভিযান এতিয়া কৰক বাৰণ অধৰ্মৰে অভিযানে দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্য ৰাজনৰ জগতত টানিব খ্যাতি ৰাণী মহাৰাজ বন্ধ কৰি দিও যদি তুমি ভাবামতে এই যুদ্ধৰ অভিযান আহিবনে দানৱৰ হৈখ্যাতি ধৰত অপযোগ অহ কৈখ্যাতি গ্লানি অহ। দানৱৰ যশ গৌৰৱত অহ। নিশ্চয় সানিব পাৰে কলংকৰ কালিমা গয়াধু মহাৰাজ ৰাণী মহাৰাজ শুনাবা মোক এনেকুৱা বচন জগতত আছে যত দেৱতা ব্ৰাহ্মণ আছে যত অদিতিৰ সন্তান সকলোকে মই কৰিম নিৰ্মল তথাপিতো মহাৰাজ বন্ধ কৰা এই অভিযান নতুবা ধ্বংস হ'ব দৈত্যকুল নিজ কৰ্মৰ ফলে মহাৰাজ শুনাবা মোক এনেকুৱা বচন সৃষ্টি হলে ধ্বংস হয় জন্ম হলে মৃত্যু হয় জানে সকলোৱে সাগৰা পৃথিৱীৰ অধীশ্বময় হিৰণ্যকশিপুৰ মহাৰাজ গয়াধু মহাৰাজ শুনাবা মোক এনেকুৱা বচন মহাৰাজ নবুজিবা ভুল তুমি দানৱ বিশ্বৰ বীৰৰ দুহিতা মই বীৰৰ ৰমণী তথাপিতো যুদ্ধৰ নামত মই কাহানিও হোৱা নাই কাতৰ অত্যাচাৰ উৎপীড়ন লোৱা যদি মহামন্ত্ৰ কৰি জানিবা নিশ্চয় স্বামী ধ্বংস হ'ব দৈত্যকুল নিজেই দৈত্যেশ্বৰ শুনাবা মোক আৰু এনেকুৱা বচন জগতত আছে যত অদিতিৰ সন্তান আৰু জগতত আছে যত দেৱতা ব্ৰাহ্মণ সকলোবিলাক চলিব লাগিব মোৰে নিৰ্দেশ মতে চন্দ্ৰ সূৰ্য গ্ৰহ তৰা আৰু যত আছে নক্ষত্ৰ মণ্ডলী সকলোবিলাক চলে আজি মোৰে নিৰ্দেশত জয় মহাবীর গণাধি ৰাণী ভাতৃ মোৰ হিৰণাক্ষ মেদিনী কপাই যাত্ৰা কৰে স্বৰ্গৰ অভিমুখে জয় হিরণ্যকশিপুর জয় হিরণ্যকশিপুর জয় হিরণ্যকশিপুর গয়াধু চোৱা দানৱৰ বিপুল বাহিনী আনন্দত মতলীয়া হৈ আমাৰ এই জয়গান কৰিছে প্ৰচাৰ জয় হিরণ্যকশিপুর জয় হিরণ্যকশিপুর জয় মহাবীর গণাধি ভুল স্বামী ভুল জয়গান নহে এইটো বিকা দৈগান দানৱৰে জয়লক্ষ্মী হৰি
গয়াধু জ্বলালা জ্বলালা যিকোনা জুয়ে বিশ্ব ধ্বংসৰ ক্ষেত্ৰত নিৰ্বাপিত নহবা কদাপি গয়াধু সময়ত দেখিবা স্বচক্ষে কিবা হৈ পৰিণাম তাৰ অনাথ সময়ত দেখিবা স্বচক্ষে কিবা হৈ পৰিণাম তাৰ গয়াধু অনাথ সময়ত দেখিবা স্বচক্ষে কিবা হৈ পৰিণাম তাৰ গয়াধু পরিণাম পরিণাম চিন্তা করে ভয়াতুর জনে অপর্দার্থ জনে তুমি তো না জানা রানী কিহর উদ্দেশ্যে মোরে যুদ্ধর অভিযান অভিভক্ত জীবনের সামৰণি পেলাবৰ বাবে সত্যৰূপে চিন্তা কৰি অনন্ত দেৱক আনিব লাগিব ৰমাই বৈকুণ্ঠৰ পৰা আৰু সেইবাবেই আজি মই বিশ্বদ্ৰোহী ভক্তদ্ৰোহী আৰু দেৱদ্ৰোহী হৈ জগতত মহাপ্ৰলয়ৰ কৰিছো সূচনা